ইংলেণ্ডত উত্তেজনা। লিডছত আৰক্ষীৰ সৈতে প্ৰৱৰ্তনকাৰীৰ সংঘৰ্ষ। উত্তেজিত লোকে জ্বলালে বাছ, অগ্নি সংযোগ কৰিলে আৰক্ষীৰ গাড়ীত। পূব ইউৰোপৰ পৰা প্ৰৱৰ্তন কৰা এটা পৰিয়ালৰ চাৰিটি শিশুক লৈ লিডছৰ হাৰে হিলছত সৃষ্টি হল উত্তপ্ত পৰিস্থিতি। ফিৰিঙতিৰ পৰা খান্দব দাহৰ পূৰ্বে লেবাৰ পাৰ্টিৰ একাংশ সাংসদৰ লগতে গ্ৰীণ পাৰ্টিৰ নেতা মতিন আলীৰ চেষ্টাত শান্ত হল লিডছৰ পৰিস্থিতি। প্ৰৱজনকাৰী পৰিয়ালটোৰ এটি শিশুক চিকিৎসালয়ত ভৰ্তি কৰাৰ পাছতে সূত্ৰপাত হৈছিল ঘটনাৰ। ককায়েকে মৰিয়াই আহত কৰা শিশুটিৰ বিষয়ে চিকিৎসালয় কৰ্তৃপক্ষই অৱগত কৰিলে সমাজ সেৱাৰে জড়িত স্থানীয় সংস্থাক। তেতিয়াই সমাজসেৱী সংস্থাটোৱে সাহায্য পাব লগা লোকৰ তালিকাৰ পৰা কৰ্তন কৰিলে পূব ইউৰোপৰ পৰা প্ৰৱজন কৰা পৰিয়ালটোৰ নাম। তেতিয়াই ক্ষোভিত হৈ পৰিল লিডছত বাস কৰা একাংশ লোক। জলাজুইত ঘিউ ঢালি লিডছৰ ঘটনাৰ বাবে প্ৰৱজনক দোষাৰোপ কৰি এক্সত মতামত ব্যক্ত কৰিলে অতি সুপন্থী সাংসদ নিজেল ফাৰাজে। বিপৰীতে নিজেল ফাৰাজৰ ভাষ্যক নস্যাত কৰিলে লেবাৰ পাৰ্টিৰ লিডছৰ সাংসদ এলেক্স চবেলে। দুই সাংসদৰ পৰস্পৰ বিৰোধী মন্তব্যৰ মাজতে ক্ষোভত জুই জ্বলি উঠিল লিডছত। উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ অহা পশ্চিম য়ৰ্কশ্বায়াৰ পুলিচক আক্ৰমণ কৰিলে ক্ষুব্ধ লোকে। ৰাজপথত উত্তেজিত লোকে বাছৰ লগতে জ্বলাই দিলে আৰক্ষীৰ গাড়ী। ৰাজপথলৈ ওলাই অহা শ লোক লণ্ডভণ্ড কৰিলে ৰাজহুৱা সম্পত্তি। বৃহস্পতিবাৰৰ নিশাৰ পৰা বিয়পি পৰা উত্তেজনা প্ৰশমন কৰিবলৈ ৰাজপথলৈ ওলাই আহিল গ্ৰীণ পাৰ্টিৰ নেতা মতিন আলী। মধ্যপ্ৰাচ্য সম্পৰ্কত বিভিন্ন মন্তব্যৰ বাবে সঘনাই বিতৰ্কত সোমাই পৰা লিডছৰ কাউন্সিলাৰ মতিন আলীয়ে আন একাংশ লোকৰ সহযোগত শান্ত কৰিবলৈ সক্ষম হল উত্তেজিত জনতাক। তাৰ পাছতে ইৰ্ষয়া পুলিচে নিয়ন্ত্ৰণলৈ আনিলে লিডছৰ পৰিস্থিতি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।